নিশ্চয়াই যে মই নাটকো সোমাইছো আৰু নাটকৰো ত' আজি হৈছে আমাৰ নাটকৰ ফাইনেল ৰিহাৰ্চেল মানে আজি শাড়ী পিন্ধি মই নাটকৰ আইছো ত বহুত তিতা মিঠা অভিজ্ঞতা আছে নাটক খনৰ লগত সকলোবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছো ত' ভিডিঅ'টো সকলোৱে এয়া হৈছে আমাৰ অলকা ধুনীয়া লগা হৈছে আৰু অলকা আৰু মুন্না বম লগা হৈছে না বহুত লাগে মজা লগা হৈছে এই পুৰা যে এক্ট্ৰেছ এক্ট্ৰেছ পেলাইছে আৰু এইপিনে আছে তুমি কিয় এড্ৰেছত ৰাখিছো কিয় মেখেলা চাদৰ হেম মেখেলা চাদৰ পিন্ধিব লাগে আৰু এই আমাৰ এই মানুহবিলাক বহুত দূৰত আছে এই মানুহৰ পৰা চিনি নাপাওঁ নহয় আৰু এইপিনে গৈছে এইটো কাম চলি আছে আৰু পিনে আমাৰ মানুহ কিবা কবা আপুনি মুন্নাক আমি তুমি ল'বা মুন্নাক লটা মুন্না আৰু এইপিনে হৈছে বাৰা মুন্না ধৰিছে নেকি আমাৰ ইয়াত এতিয়া আৰু গাই তুমি লৈ থাকা আৰু ভাল লগা চলি নাই কাপোৰ ভাল লগা লাগে বিভৎস দেখা হৈছে আজি কুটনীতি লাগে আঁতৰি দূৰে দূৰে চকুলো বাগৰে

আৰু গাইছ গে টিমৰ মানুহখিনি একেলগে সমাপেত হৈছো মানে এতিয়া আমি নটৰাজ বন্দনাত মানে মানে ভগৱানক মানে চিন্তি অলপমান পূজা অৰ্চনা কৰি কিনে আমি আমাৰ নাট আজিৰ আৰম্ভ মানে ৰিহাৰ্চেল আৰম্ভ কৰো আৰু গাই পিনে আমাৰ নাটক আৰম্ভ হৈ গলে আৰু গাই মানে নাট্যপ্ৰেমী ৰাইজৰ লগত ময়ো গাইছ নাটক চাই আছো যিহেতু মোৰ চিনেমা আৰু ৰিহাৰ্চেলহে আছে একেলগে ময়ো চাই আছো আৰু গাই আন্ধাৰ বন্ধাৰ

গাইছ আগফালে নাটক চলি থাকে পিছপিনে এইপিনে ছেটিংছৰ মানুহবিলাকে ঘৰ চৰ বনোৱা কাৰ্যত লাগি থাকে দেখা পাইছে নহয় এইপিনে নেক্সট ঘৰ ৰেডি হৈছে মানে আৰু গাইছ নাটক এখনত গাইছ ছেটিংছত মানুহকেইজন মেইন দিয়কচোন আৰু গাইছ নিশ্চয় আপোনালোকে মোক দেখা পাই গম পাইছে যে মোৰ কেৰেক্টাৰটো কি হ'ব তথাপিতো গাইছ মই ছাছপেঞ্চটো ৰাখি থৈ দিছোঁ গোটেইখিনি মই কৈ নিদিওঁ মানে নাটকখন চাব লাগিব নহয় নহ'লে গোটেইখিনি কৈ দিলে কয় নাটকে চাব নাই

বৰ পাব তুমি যি এটা ইণ্ট্ৰ দিছ হৰিবা ৰ'ব

আৰু গাই পিনে নাটকৰ শেষৰ দিনা কি হৈছে মাংস ভাত মাংস খাই আছো দুখত নেকি

মাংস কমকৈ দিছো ভয়ে কিন্তু দেইটো মাংস অলপ কম চকাইজ ভাতকেইটা আগতে খাই লম তাৰে পিছত আৰু কথা পাতিছো চ' গাই যোৱাকালি ৰাতি ভিডিঅ'টো এণ্ড কৰা নহ'লে মানে গাইজ মই আখৰা শেষ কৰি ভাত পানী খাই লৈ আহি পোৱা মানে কেইটা বজাত চাৰে তিনিটা বাজিছে পূৰা হাত মুখ ধুই ফ্ৰেছ হওক মানে চাৰে তিনিটা বাজিছে চ' চাৰে তিনিটা বজাক লৈকে আৰু ভিডিঅ' বনাই থকাৰ মুড কাৰণ নাথে আৰু এনাৰ্জিও নহয় হৈ যায় ইমান দেৰিক লৈকে চ' ভাবিছোঁ কি ৰাতিপুৱা উঠিয়ে গা পা ধুই আৰু ভিডিঅ'টো মই মানে এণ্ড কৰিবলৈ ভাবি ল'লোঁ চ' গাইজ এক মাহযোৰা ৰিহাৰ্চেল চলিছে গোটেই প্ৰায় এক মাহ আৰু অলপমান কম বেছি হ'ব বাৰু তাতে তো সেইকেইদিন মই হিমাশ্ৰীহঁতৰ ঘৰত আছোঁ তো তাই তাহাৰ ঘৰত থকা খাৱ হ'লেও তাতে পূৰা আৰু মই পূৰা অঘৰীয়া এইকেইদিন ঘৰত থাকুৱাই পোৱা নাই তো গাই কি ক'ম আৰু ধুনীয়া এটা মানে এক্সপিৰিয়েঞ্চ আৰু নতুন এটা অভিজ্ঞতা মোৰ নাটকৰ এয়াই প্ৰথম জীৱনত আৰু বহুত চিনিয়ৰ আৰ্টিষ্টৰ লগত এইবাৰ একেলগে কাম কৰিব পাৰিছোঁ তাৰ কাৰণে মই নিজকে মানে বহুত ভাগ্য ভাগ্যশীল মানে ভাগ্যৱান বুলি মানি লৈছোঁ আৰু যিখিনি আমাৰ চিনিয়ৰ আৰ্টিষ্টখিনি আছে বহুত অভিজ্ঞশীল ব্যক্তি তো সিহঁতৰ পৰা বহুত নতুন নতুন কথা জানিব পাৰিছোঁ আৰু গাই আশা কৰোঁ সেই হিচাপে আমাৰ নাটকখন সুন্দৰ হ'ব বা সুন্দৰভাৱে আমি উপস্থাপন কৰিব পাৰিম আৰু আপোনালোকে আমাক আশীৰ্বাদ কৰিব ইমান ধুনীয়া এটা পদক্ষেপ আমি মানে আগতেতো ভাতৃ মিলাৰ নাট্য গোষ্ঠী আছিলেই প্ৰায় মাজতে সাত আঠটা বছৰৰ পিছত পুনৰ আমি ভাত ভাতৃ মিলাৰ নাট্য গোষ্ঠী আপোনালোকৰ মাজত ওলাইছোঁ তো অলপমান মৰম আশীৰ্বাদ কৰিব আৰু গাই এঘাৰ মাৰ্চ অৰ্থাৎ সোমবাৰে আমাৰ নাট পৰিৱেশন কৰিম আমি নাট প্ৰদৰ্শন কৰিম ছাব্বিছ জানুৱাৰীত গধূলি চৰাই মাৰি আঞ্চলিক শিৱমূৰত সেয়েহে সকলো নাট্যপ্ৰেমী ৰাইজৰ উপস্থিতি আমি শ্ৰদ্ধাৰে কামনা কৰিলো সকলোকে লগ পাম সকলোৱে আহিব আৰু আমাক আশীৰ্বাদ কৰিব ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈকে বাই বাই জয় আই অ'ব ৰ'ব ৰ'ব মহা শিৱৰাত্ৰিৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলোৱে ভাং চাং খাই উল্টি নাথিব গাইচ নাখাব সেইগিলাখান তো এনজয় কৰক মানে পূজা কৰক ধুনীয়াকৈ শিৱ বাবাক পূজা কৰক কিন্তু ফাং চাং বেছিকৈ খাই উল্টি নাথাকিব অলপমান খাওক আৰু নিয়ম হিচাপে কিন্তু বেছিকৈ নাখাব দিয়া বাই বাই